ডিজিটেল এছাম 2.0 চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো আপোনালোক সকলোৰে কাৰণে বহুতেই ইনফৰ্মেটিভ হ'ব। আজি এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম যে ডিজিলকাৰত আপুনি কেনেকৈ এটা একাউণ্ট ক্ৰিয়েট কৰিব লাগে আৰু ডিজিলকাৰত একাউণ্ট ক্ৰিয়েট কৰি ল'লে আপোনালোকে কি ধৰণৰ সুবিধা লাভ কৰিব, ইয়াত একাউণ্ট ক্ৰিয়েট কৰাটো কিয় আপোনালোকৰ কাৰণে জৰুৰী, ইয়াত থকা সুবিধাসমূহ আপুনি কেনেকৈ ল'ব পাৰিব, ডিজিলকাৰত আপোনালোকে কি সুবিধা লাভ কৰিব, সকলোখিনি কথা আজি আমি ভিডিঅ'টোত A to Z আলোচনা কৰিম। গতিকে আপুনি যদি আজিলৈকে ডিজিলকাৰত এটা একাউণ্ট ক্ৰিয়েট কৰা নাই বা ইয়াত একাউণ্ট ক্ৰিয়েট কৰিলে কি সুবিধা পায় বা ইয়াত আপোনালোকে কেনেকৈ ডকুমেণ্টছ পৰ্যন্ত আপুনি ল'ব পাৰে, ইছ্যু কৰাব পাৰে, এই বিষয়ে নাজানে তেনেহ'লে আজি এই ভিডিঅ'টো আপুনি প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। ডিজিলকাৰৰ বিষয়ে A to Z ডিটেইলছ আপোনালোকে এই ভিডিঅ'টোৰ পৰা লৈ যাব পাৰিব। গতিকে আপোনালোকে এই ডিজিলকাৰত যদি একাউণ্ট ক্ৰিয়েট কৰিব বিচাৰে তেনেহ'লে আপুনি মোবাইলত প্লে ষ্ট'ৰত গৈ মেলি আপুনি ডিজিলকাৰ এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰে, নহবা কম্পিউটাৰ বা লেপটপত যদি আপুনি কৰিব বিচাৰিছে তেনেহ'লে চিম্পলি আপুনি ব্ৰাউজাৰত যাব, গৈ মেলি digilocker.gov.in আপোনালোকে চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকে এই ইণ্টাৰফেচটোত আহি যাব। এতিয়া ইয়াত আপোনাৰ যিটো চাইন আপ প্ৰচেছ মোবাইলত আৰু লেপটপ বা ডেস্কটপত একেই হয়। গতিকে আপুনি যদি মোবাইলত কৰিব বিচাৰে চিম্পলি আপুনি এপটো ডাউনলোড কৰি লওক বা লিংকটো মই ডেছক্ৰিপশ্যনতো দি দিম পাৰিলে, নহবা আপুনি প্লে ষ্ট'ৰত গৈ মেলি ডাউনলোড কৰি ল'ব পাৰে। কৰি লোৱাৰ পাছত আপুনি ইয়াত চাইন আপ বুলি এটা অপশ্যন পাব আৰু আপুনি যদি মোবাইলত কৰে তেনেহ'লে গেট ষ্টাৰ্টেড বুলি এটা অপশ্যন পাব। ঠিক আছে, ইয়াত আপুনি যদি আপুনি ইয়াত অলৰেডি একাউণ্ট বনাই থৈছে তেনেহ'লে চাইন ইন অপশ্যনটোত ক্লিক কৰিব, যদি নাই বনোৱা তেনেহ'লে চাইন আপ অপশ্যনটোত ক্লিক কৰিব। চাইন আপ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপোনাক কিছুমান পাৰ্চনেল ডিটেইলছ দিবলৈ ক'ব, যেনে আপোনাৰ ফুল নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, মোবাইল নম্বৰ আৰু এটা 6 ডিজিটৰ চিকিউৰিটি পিন। আপোনালোকে এই সকলোখিনি বস্তু আপোনালোকে দি ইয়াত ছাবমিট অপশ্যনটো ক্লিক কৰি দিব। ছাবমিট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো মোবাইল নম্বৰ আপুনি ইয়াত দিছে তালৈ এটা OTP প্ৰেৰণ কৰা হ'ব। সেই OTPটো আপুনি ইয়াত এণ্টাৰ কৰি ল'ব। তাৰপাছত আপোনাক ইয়াত যিটো আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰ সেইটো আপোনাক ইয়াত এণ্টাৰ কৰিবলৈ দিব। আপুনি আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত এণ্টাৰ কৰি দিব। এণ্টাৰ কৰি দি আপুনি নেক্সট অপশ্যনটো ক্লিক কৰি দিব। নেক্সট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নম্বৰ লিংক হৈ আছে সেই মোবাইল নম্বৰটোলৈ এটা OTP প্ৰেৰণ কৰা হ'ব। এতিয়া চাওক, আধাৰ কাৰ্ডৰ লগত যদি আপোনাৰ মোবাইল নম্বৰ লিংক নাই বা OTP যদি নাযায় তেনেহ'লে কিন্তু আপুনি ইয়াত একাউণ্ট ক্ৰিয়েট কৰিব নোৱাৰিব। OTPটো এণ্টাৰ কৰি আপুনি চিম্পলি চাইন ইন অপশ্যনটোত ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। ছাবমিট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো একাউণ্ট সেইটো ক্ৰিয়েট হৈ যাব। ইয়াত যিহেতু মই অলৰেডি একাউণ্ট ক্ৰিয়েট কৰি থোৱা আছে সেইকাৰণে একাউণ্ট অলৰেডি এক্সিষ্ট দেখুৱাইছে। মই চিম্পলি এতিয়া চাইন ইন অপশ্যনটোত ক্লিক কৰিম। তাৰ পৰা আপোনাৰ যিটো মোবাইল নম্বৰ দি আপুনি একাউণ্টটো ক্ৰিয়েট কৰিছিলে সেই মোবাইল নম্বৰটো আপুনি ইয়াত এণ্টাৰ কৰি দিব। এণ্টাৰ কৰি আপুনি নেক্সট অপশ্যনটোত ক্লিক কৰি দিব। আপুনি 6 ডিজিটৰ যিটো চিকিউৰিটি পিন বনাইছিলে চিকিউৰিটি পিনটো ইয়াত আপুনি এণ্টাৰ কৰিব। এণ্টাৰ কৰি আপুনি চাইন ইন অপশ্যনটোত ক্লিক কৰি দিব। চাইন ইন অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এনেকুৱা এটা ইণ্টাৰফেচ পাব। ইয়াত আপোনাক মই এতিয়া ডকুমেণ্টছ কেনেকৈ এড কৰিব লাগিব, কি কৰিব লাগিব সকলোখিনি প্ৰচেছ কৰি দেখুৱাম। প্ৰথমে ধৰি লওক আপোনাৰ যিটো আধাৰ কাৰ্ড আছে সেইটো আপুনি যিহেতু আধাৰ কাৰ্ডৰ নম্বৰটো দিয়ে ইয়াত চাইন ইন কৰিছে সেইকাৰণে আধাৰ কাৰ্ডটো আপোনাৰ ইয়াত অলৰেডি এড হৈ থাকিব। আপুনি আধাৰ কাৰ্ড অপশ্যনটোত যদি ক্লিক কৰে তেনেহ'লে আপোনাৰ যিটো আধাৰ কাৰ্ড থাকিব আপোনাৰ নাম, ফটো সম্পূৰ্ণৰূপে ভেৰিফাইড হৈ থাকিব। গতিকে এই আধাৰ কাৰ্ডটো আপুনি যিকোনো জেগাত আপোনালোকে দেখুৱাব পাৰিব। ঠিক আছে, তাৰপাছত আপোনাৰ ক'ভিড চাৰ্টিফিকেট, পেন কাৰ্ড আপুনি ইয়াত যদি আপলোড কৰিব বিচাৰে বা ইছ্যু কৰাব বিচাৰে তেনেহ'লে চিম্পলি ইছ্যুড ডকুমেণ্টছ অপশ্যনটো ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি গেট মোৰ ইছ্যুড ডকুমেণ্টছ অপশ্যনটো ক্লিক কৰি দিব। তাৰ পৰা ইয়াত আপুনি ওপৰত দেখিব পাৰে পেন কাৰ্ড, ভেৰিফিকেশ্যন ৰেকৰ্ড, ক'ভিড ভেকচিন চাৰ্টিফিকেট, ক্লাছ 10ৰ মাৰ্কশ্বিট, ক্লাছ 12, ড্ৰাইভিং লাইচেঞ্চ, ৰেচন কাৰ্ড সকলোবিলাক ইয়াত আপুনি ইছ্যু কৰাব পাৰিব। এতিয়া পেন কাৰ্ডটো আপুনি ইছ্যু কৰাবলৈ হ'লে চিম্পলি পেন ভেৰিফিকেশ্যন ৰেকৰ্ড অপশ্যনটো ক্লিক কৰিব। ইনকম টেক্স ডিপাৰ্টমেণ্টৰ অপশ্যনটো ক্লিক কৰিব। তাৰপৰা আপোনাৰ যিটো নাম, ডেট অফ বাৰ্থ এইখিনিতো ঠিকমতে ইয়াত থাকিবই, কিন্তু এটা কথা মনত ৰাখিব আপোনালোকে ইয়াত ডিটেইলছখিনি শুদ্ধকৈ দিব, তেতিয়াহে আপোনাৰ ডকুমেণ্টছবিলাক ইছ্যু হ'ব। চিম্পলি আপুনি পেন কাৰ্ডৰ নাম্বাৰটো ইয়াত দিব। তাৰপৰা আপোনাৰ যিটো পেন কাৰ্ডৰ নাম আছে সেই নামটো দি আপুনি গেট ডকুমেণ্টছ অপশ্যনটোত ক্লিক কৰি দিব আৰু আপোনাৰ পেন কাৰ্ড যিটো থাকিব সেইটো আপোনাৰ ইয়াত এড হৈ যাব। আপুনি পেন ভেৰিফিকেশ্যন ৰেকৰ্ড অপশ্যনটোত ক্লিক কৰিলে আপোনাৰ যিটো পেন কাৰ্ড আছে এই পেন কাৰ্ডটো আপোনাৰ ইয়াত এনেকৈ ওলাই যাব। আপোনাৰ ডিজিটেলি চাইনো হৈ থাকিব। গতিকে এই পেন কাৰ্ডটো আপুনি যদি ক'ৰবাত কিবা দেখুৱাবলগীয়া হয় দেখুৱাব পাৰিব। ঠিক আছে, এতিয়া আপুনি যদি ধৰি লওক আপোনাৰ 10ৰ মাৰ্কশ্বিটখন ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ছেইম প্ৰচেছ আপুনি ইছ্যুড ডকুমেণ্টছত যাব, গেট মোৰ ইছ্যুড ডকুমেণ্টছত যাব। এতিয়া আমাৰ আছামৰ যিখিনি ধৰি লওক তেওঁলোকে ফেচিলিটি দি থৈছে সেইখিনি চাবলৈ হ'লে আছাম অপশ্যনটো ক্লিক কৰিব। ইয়াত আপোনাৰ অল বুলি এটা ছেকশ্যন আছে আৰু এটা হৈছে এডুকেশ্যন বুলি। এডুকেশ্যনত আপোনাৰ যিমানখিনি আপোনাৰ ইউনিভাৰ্চিটি আছে বা আপোনাৰ ধৰি লওক বৰ্ড আছে সকলোবিলাক ওলাই থাকিব। আপুনি যদি বৰ্ড অফ ছেকেণ্ডেৰী অপশ্যনটো ক্লিক কৰে, ক্লাছ 10ৰ মাৰ্কশ্বিট আপোনাৰ ধৰি লওক ক্লাছ 10ৰ মাৰ্কশ্বিটৰ এই সম্পূৰ্ণ অপশ্যনখিনি আপুনি ইয়াত এনেকৈ পাব। এইখিনি আপোনালোকে চেক কৰিব পাৰে বা ধৰি লওক ডাইৰেক্টলি আপুনি যদি মাৰ্কশ্বিটখন ডাউনলোড কৰিব বিচাৰে তেনেহ'লে চিম্পলি আপুনি অপশ্যনটো ক্লিক কৰিব ক্লাছ 10 অপশ্যনটোত। তাৰপৰা আপুনি চিম্পলি ইয়াত ৰোল নম্বৰটো দি দিব, আপোনাৰ ক্লাছ 10ত যিটো মেট্ৰিকৰ ৰোল নম্বৰ আছিলে বা আপুনি যদি CBSEত আছিলে আপুনি সেইখিনি দিব। তাৰপৰা আপোনাৰ যিটো ইয়াৰ আছে সেইটো ইয়াত দিব লাগিব। এতিয়া চাওক ইয়াৰটো দিওঁতে এটা কথা মনত ৰাখিব, 2016 চনৰ আগৰ যিসকল ষ্টুডেণ্ট তেওঁলোকে ইয়াত এড কৰিব নোৱাৰে ডকুমেণ্টছ। 2016 বা তাতকৈ পিছত যিসকলে মেট্ৰিক পাছ কৰিছে বা 12 পাছ কৰিছে তেওঁলোকে ইয়াত ডকুমেণ্টছ এড কৰিব পাৰিব। ঠিক আছে, তেনেকৈ আপুনি যদি আৰু কাষ্ট চাৰ্টিফিকেট আপোনালোকে এড কৰিব পাৰিব, আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আপুনি ইয়াত এড কৰিব পাৰিব, আপোনাৰ ইলেক্ট্ৰলৰ চাৰ্টিফিকেট এড কৰিব পাৰিব, ডেথ চাৰ্টিফিকেট, ডিগ্ৰী, ডিপ্ল'মা চাৰ্টিফিকেট সকলোবিলাক বস্তু আপুনি ইয়াত ডকুমেণ্টছ এড কৰিব পাৰিব, মানে ইছ্যু কৰাব পাৰিব। এতিয়া চাওক, ইছ্যু কৰোৱা আৰু এড কৰাৰ মাজত পাৰ্থক্য এইটোৱে যে আপুনি ধৰি লওক ইয়াত যদি বাৰ্থ চাৰ্টিফিকেটখন ইছ্যু কৰোৱাই এইখন আপোনাৰ ডিজিটেলি চাইন হৈ থাকিব। এইখন আপুনি বেলেগক ক'ৰবাত দেখুৱাবলগীয়া হ'লেও দেখুৱাব পাৰিব। বা আপুনি ধৰি লওক ইয়াত যদি আপোনাৰ লাইচেঞ্চখন ইছ্যু কৰাব বিচাৰে তেনেহ'লে আপুনি চিম্পলি ড্ৰাইভিং লাইচেঞ্চ অপশ্যনটো ক্লিক কৰিব। ক্লিক কৰি আপোনাৰ যিখন ড্ৰাইভিং লাইচেঞ্চ আছে সেইখন আপোনালোকে
ইছ্যু কৰিব পাৰিব ড্ৰাইভিঙৰ যিখিনি ডিটেইলছ সেইখিনি আপুনি ইয়াত এড কৰিব লাগিব এতিয়া যেহেতু সাৰ্ভাৰটো অকণ প্ৰবলেম দি আছে সেইকাৰণে আপোনাক দেখুৱাব পৰা নাই আপুনি ইয়াত আপোনাৰ যিখিনি ভেহিকেল নম্বৰ সেইখিনি বস্তু এড কৰি আপোনাৰ ড্ৰাইভিং লাইসেন্সখন আপুনি জেনাৰেট কৰাই ল'ব পাৰিব তাৰপৰা যেনেকৈ আপোনাৰ আধাৰ কাৰ্ড পেন কাৰ্ড আপোনাৰ কোভিড ভেকচিন সাৰ্টিফিকেট মোৰ ওলাই আছে তেনেকৈ আপোনাৰ ড্ৰাইভিং লাইসেন্স পৰ্যন্ত ইয়াত ওলাই থাকিব আৰু সেই ড্ৰাইভিং লাইসেন্সখন আপুনি ক'ৰবাত যদি যায় ড্ৰাইভিং লাইসেন্স যদি ঘৰ এৰি থৈ গ'ল তেনেহ'লে ডিজিলকাৰ এপটো খুলি আপুনি ড্ৰাইভিং লাইসেন্সখন দেখুৱাই দিলে তেওঁলোকে আপোনাক কোনো ধৰণৰ বেলেগ প্ৰশ্ন নুসুধে কাৰণ এইটো সম্পূৰ্ণৰূপে এটা গভৰ্ণমেণ্টৰ দ্বাৰা অথৰাইজ এটা ৱেবছাইট হয় এটা ছাইট হয় যিটোত তেওঁলোকে এই ফেচিলিটিটো আপোনালোকক দিছে এতিয়া ধৰি লওক যিবিলাক ডকুমেণ্টছ আপোনালোকে এড কৰিব নোৱাৰে যেনেকৈ ধৰি লওক কিবা এটা ডকুমেণ্টছ এনেকুৱা আছে যিটো আপোনাৰ ইয়াত এড কৰাৰ সুবিধা নাই মানে ইছ্যু কৰাৰ সুবিধা নাই সেইটো আপুনি ইয়াত যদি এড কৰি থ'ব বিচাৰে তেনেহ'লে ড্ৰাইভ অপশ্যনটোত যাব যোৱাৰ পাছত আপোনাৰ ইয়াত তিনিটা ফ'ল্ডাৰো তেওঁলোকে দিছে ডকুমেণ্টছ এডুকেশ্যন আৰু হেল্থ আপোনালোকে ধৰি লওক কিবা আপোনাৰ চাৰ্টিফিকেট কিবা কিবি ডকুমেণ্টছ আপলোড কৰি থ'ব বিচাৰে তেনেহ'লে ডকুমেণ্টছত যাব গৈ পেলাই আপুনি আপলোড ফাইল অপশ্যনটোত ক্লিক কৰি আপোনালোকে যিটো PDF বা ফটো আপোনালোকে আপলোড কৰিব বিচাৰে চিম্পলি আপলোড কৰি থ'ব পাৰিব বা আপুনি ধৰি লওক যদি বেলেগকৈ কিবা ফ'ল্ডাৰ এটা বনাব বিচাৰে তেনেহ'লে নিউ অপশ্যনটোত গৈ আপুনি নিউ ফ'ল্ডাৰ অপশ্যনত গৈ আপোনালোকে এটা নতুন ফ'ল্ডাৰ বনাব পাৰিব বা আপুনি ধৰি লওক ডাইৰেক্টলি কিবা ডকুমেণ্টছ ইয়াত আপলোড কৰি থ'ব বিচাৰে যেনে আপোনাৰ ধৰি লওক ভোটাৰ কাৰ্ডৰ PDF বা যিকোনো ধৰণৰ PDF ফটো আপুনি আপলোড কৰি থ'ব পাৰিব আপ টু 1 GB আপোনালোকক ইয়াত ষ্ট'ৰেজ দিছে মানে 1 GB লৈকে আপুনি ইয়াত ফাইল আপলোড কৰিব পাৰিব তাতকৈ ওপৰত নোৱাৰিব ঠিক আছে গতিকে আপুনি যিকোনো ডকুমেণ্টছ যদি ইয়াত আপুনি আপলোড কৰি থ'ব বিচাৰে আপলোড কৰি থ'ব পাৰিব কিন্তু পাৰ্থক্য এটাই যে ড্ৰাইভত আপুনি যিখিনি ডকুমেণ্টছ আপলোড কৰিব এইখিনি আপোনাৰ ডিজিটেলি তেওঁলোকে চাইন কৰা নহয় মানে এইখিনি আপোনাক ক'ৰবাত একচেপ্ট নকৰিবও পাৰে ধৰি লওক কিবা আপুনি নিজৰ বেনিফিটছৰ কাৰণে বা ক'ৰবাত দেখুৱাবৰ কাৰণে যদি আপুনি থ'ব পাৰে কিন্তু ড্ৰাইভিং লাইসেন্স বা ধৰি লওক আধাৰ কাৰ্ড বা ৰেচন কাৰ্ড বা আপোনাৰ অন্য যিখিনি তেওঁলোকে ইয়াত ডকুমেণ্টছ আপোনালোকক ইছ্যু কৰিবৰ কাৰণে সুবিধা দিছে সেইখিনি ডকুমেণ্টছ ডিজিটেলি চাইন থাকিব আৰু আপুনি সেইখিনি ডকুমেণ্টছ বেলেগক দেখুৱাই আপুনি কাম কৰাব পাৰিব ঠিক আছে আপোনালোকে ডিজিলকাৰ এপ্লিকেশ্যনটো ইউজ কৰিব পাৰিব আপুনি যদি আজিলৈকে ডিজিলকাৰত চাইন আপ কৰা নাই তেনেহ'লে সোনকালে চাইন আপ কৰি লওক আৰু ইয়াত বহুত অন্য ফেচিলিটিছ আছে সকলোবিলাক মই যদি ক'বলৈ যাওঁ তেনেহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইকাৰণে মই আপোনাক যিখিনি মিনিমাম আৰু যিখিনি আপোনাৰ ধৰি লওক মেইন আপোনাৰ ডকুমেণ্টছ সেইখিনি বিষয়ে মই আপোনাক কৈ দিলোঁ আৰু ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আপোনালোকে নিজে ইয়াত এবাৰ চাইন আপ কৰক কৰি মেলি সকলোবিলাক আপোনালোকে ইয়াত ডকুমেণ্টছ কি ইয়াত এড কৰিব পাৰে নিজে আপুনি এবাৰ চেক কৰি চাওক ইয়াত আপুনি SSC ডকুমেণ্টছ পৰ্যন্ত SSC মাৰ্কশ্বিট পৰ্যন্ত আপুনি ইয়াত এড কৰিব পাৰে লগতে আপোনাৰ ইনকম চাৰ্টিফিকেট পৰ্যন্ত ইয়াত আপুনি ডাউনলোড বা জেনেৰেট আপুনি কৰিব পাৰে ঠিক আছে গতিকে আপোনালোকে যিখিনি ডকুমেণ্টছ অলৰেডি বনাই থৈছে সেই ডকুমেণ্টছখিনি আপুনি ডিজিটেলি ইয়াত ষ্ট'ৰ কৰি ৰাখক আৰু ক'ৰবাত কেতিয়াবা আপোনাৰ দৰকাৰ হ'লে চিম্পলি এপটো খোলক আৰু খুলি আপুনি ডকুমেণ্টছটো দেখুৱাই দিয়ক গতিকে ভিডিঅ'ত যদি ভাল লাগিলে লাইক কৰিব সকলোৰে লগত শ্বেয়াৰ কৰিব ভিডিঅ'টো যাতে সকলোৱে ইনফৰমেশ্যনটো লাভ কৰে লগ পাম এটা অন্য ভিডিঅ'ত আহিলৈ ধন্যবাদ